আপোনাৰ নামটো কব মালবিকা সোণোৱাল অঁ ঘৰ নগাজানত অঁ কি হৈছিল আপোনাৰ ল'ৰাটো এদিন হঠাতে পৰিলে আৰু পেটৰ এই লিভাৰ চিভাৰ গৈ একদম সৰু ওচৰত থাকেগৈ তাৰপিছত ডক্টৰ গ'লে গ'লোঁ তিনিমাহ হাজিৰা গ'লোঁ ডিব্ৰুগড়ত দুৰিয়াজানটো দেখালে ভাল নহয় বেজো লগালোঁ বহুত পইচা খৰচ কৰিলোঁ মাটি বাৰীবোৰ লগ দিলোঁ তাৰপিছত ইয়াত আহি খালোঁ এবাৰ আহি খালোঁ এবাৰে আহিলে অঁ কেতিয়া আহিছিলে আমি 18 চনৰ জুন মাহত আহিছিলোঁ অঁ ঘৰ ক'ত ক'লে নগাজানত অঁ ডক্টৰে পৃথিৱীত নগা বেমাৰ দেখা পাই বুলি কৈছিলে অঁ কিন্তু ইয়াত আহি প্ৰথমবাৰ আহি অলপ ভাল পালে ছেকেণ্ডবাৰ আহি একেবাৰে ভাল পালে এয়া চৰ্তাল বহুত লাগি আছিলে মদ খাইছিলে চিগাৰেট খাইছিলে বহুতে তাৰপৰা তাৰমানে যি পায় লাগে তাকে খাই পাণ একদম 50খন 60খন খাই দিছিলে তেনেকুৱা হৈছিলে কিন্তু ইয়াত আহি পৰিতাল সম্পূৰ্ণ ভাল পালে ন তোমাৰ নামটো কোৱাগতে কি কি হৈছিলে মই আগতে একো নাজানোৱে মাহঁতে যি কয় বুলি ভাবি লওঁ বেমাৰটো বেমাৰটো এই পেটৰ এনেই উশাহ লওঁতে বহুতখিনি জেগা পেটটো গোটেই ওপৰত উঠিছে তলত মুখত একোৱে নাথাকে লিভাৰ চিভাৰ পূৰা এই ওপৰত থাকেগৈ ডক্টৰো আছোঁ এক্সৰে আল্ট্ৰাচাউণ্ড মই এবাৰ কৰোঁ ডক্টৰে কিন্তু তিনিবাৰ চাৰিবাৰ এনেই কয় ফেৰি ফেৰি ডিব্ৰুগড় এতিয়া সম্পূৰ্ণ সুস্থ ন আমি ঈশ্বৰক ধন্যবাদ দিছোঁ তেখেতক ঈশ্বৰে সুস্থ কৰক